টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিবলৈছো এক গুৰুত্বপূৰ্ণ খবৰ। হুজাইত চলিছে পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান আৰু পদভৰত চলিলে এবাৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। এই মুহূৰ্তত জনাইছো টাইমেটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ, হুজাইত প্ৰশাসনৰ উচ্ছেদ অভিযান। নতুন বজাৰত উচ্ছেদ চলালে প্ৰশাসনে আৰু পদপথত উচ্ছেদ চলাই বেদখল মুক্ত কৰিছে প্ৰশাসনে। পদপথত ব্যৱসায় চলোৱা প্ৰতিখন দোকান উচ্ছেদ কৰিছে প্ৰশাসনে। এই মুহূৰ্তত জনাইছো টাইমেটৰ দৰ্শকসকলক আৰু দেখুৱাই আছো এই দৃশ্যাংশ কিদৰে প্ৰশাসনে আৰম্ভ কৰিছে এনেদৰে উচ্ছেদ অভিযান আৰু হুজাই নতুন বজাৰত এইদৰে চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান। আৰু এফালৰ পৰা ভাঙি গৈছে দোকান, পদপথত থকা প্ৰত্যেকখন দোকানে ভাঙি পেলাইছে প্ৰশাসনে। আৰু পোনপটীয়াকৈ সেই দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক আমি দেখুৱাইছো কিদৰে এখনৰ পাছত আনখন পদপথত থকা দোকান ভাঙি বেদখল মুক্ত কৰাৰ চেষ্টাত এনেদৰে ব্ৰতী আছে প্ৰশাসন। আৰু টাউন উপ পৰিদৰ্শক বদন বৰাৰ চক্ৰ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰীৰ উপস্থিতিত এনেদৰে চলিল উচ্ছেদ অভিযান আৰু হুজাই নতুন বজাৰত চলিল এনেদৰে প্ৰশাসনৰ উচ্ছেদ অভিযান। আৰু পদপথত থকা ইখনৰ পাছত আনখন দোকান ভাঙি বেদখল মুক্ত কৰাৰ এনেদৰে চেষ্টা চলাইছে প্ৰশাসন। হুজাই এনেদৰে চলি আছে উচ্ছেদ অভিযান। প্ৰশাসনৰ পদপথত থকা যিসমূহ দোকান আছে সেই দোকানসমূহ উচ্ছেদ কৰি এনেদৰে বেদখলমুক্ত কৰিছে প্ৰশাসনে। আৰু প্ৰত্যেকখন দোকানে, যিকেইখন দোকান পদপথত আছে প্ৰত্যেকখন দোকানেই ভাঙি পেলাইছে এনেদৰে প্ৰশাসনে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ টাউন উপ পৰিদৰ্শক বদন বৰাৰ চক্ৰ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰীৰ উপস্থিতিত এনেদৰে প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান আৰু হুজাই নতুন বজাৰত এনেদৰে প্ৰশাসনে চলালে উচ্ছেদ অভিযান। বাধাগ্ৰস্ত কৰি দোকানসমূহ অস্থায়ীভাৱে বহুৱাইছে সকলো এতিয়া চাকৰি বিচাৰ তেওঁলোকৰ মিউনিচিপালিটি আৰু আমাৰ থানাৰ ষ্টাফ আমি গোটেইখিনি পৰিষ্কাৰ কৰিবলৈ ওলাইছোঁ। মানে বেদখল মুক্ত কৰিছে, মানে পদপথৰ যিমান ব্যৱসায়ী আছে সকলো পদপথক আবদ্ধ কৰি তেওঁলোকে ৰাস্তাত দোকান দিয়া সকলোকে উচ্ছেদ কৰা হয়। আৰু এয়া শুনিলে আৰক্ষীৰ মন্তব্য ইতিমধ্যে আমি উল্লেখ কৰিছোঁ হুজাইত কিদৰে প্ৰশাসনে পদপথত থকা প্ৰত্যেকখন দোকান এনেদৰে ভাঙি পেলাইছে আৰু বেদখলমুক্ত কৰাৰ উদ্দেশ্য আগত ৰাখি এনেদৰে প্ৰশাসনে আজি উচ্ছেদ চলালে হুজাই নতুন বজাৰৰ।